ব্ৰিটিছ গ'ল ঠিকেই, কিন্তু আজিও একেই থাকিল অসমৰ চাহ বাগিচাৰ পৰিৱেশ। ব্ৰিটিছৰ শোষণ বঞ্চনাৰ পৰা মুক্তি নাপালে চাহ জনগোষ্ঠীৰ লোকসকলে। চাহ জনগোষ্ঠীৰ নেতায়ে ঠগে জনগোষ্ঠীটো। বহু নেতা ওলাল, বহু নেতা মন্ত্ৰী হ'ল, কিন্তু সমস্যাৰ সমাধান আজিও নহ'ল। মন্ত্ৰী সঞ্জয় কিষাণক ঘেৰাও। শ শ্ৰমিকে ঘেৰাও কৰি জবাবদিহি কৰিলে শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণক। শ্ৰমিকক শ্ৰমিক বুলি নভবা বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে দিলে অভিযোগ। মন্ত্ৰীক সন্মুখতে পাই এটা এটাকৈ কৈ গ'ল সমস্যা। তিনিচুকীয়াৰ ঢেলাখাত চাহ বাগিচাত কি ঘটি আছে? চৰকাৰৰ নিৰ্দেশ নামানে ঢেলাখাত চাহ বাগিচাৰ কৰ্তৃপক্ষই। বাগিচা কৰ্তৃপক্ষই শ্ৰমিকক দিবলগীয়া সুবিধা নিদিয়াৰ অভিযোগ। হাস্পতালত নাই প্ৰয়োজনীয় ঔষধ, নাই শ্ৰমিকৰ নিৰাপত্তা। এনেকৈয়ে চলি আছে অসমৰ একাংশ বাগিচা। একদম দুখ লগা অবস্থা। এতিয়া এনেকুৱা হয় মানে বাগিচা কৰ্তৃপক্ষৰ একচত্ৰে শাসন। পুৰণিকলীয়া সামগ্ৰীৰে প্ৰস্তুত কৰিছে চাহ, শ্ৰমিকৰ বাবে নাই কোনো সুৰক্ষা ব্যৱস্থা। শ্ৰম বিভাগটো নামতহে আছে, বাগান কৰ্তৃপক্ষই কেয়াৰেই নকৰে চৰকাৰৰ নিৰ্দেশক। শ্ৰম মন্ত্ৰীৰ নিৰ্দেশ কিমান মানে গম পোৱা যাব অহা এমাহৰ ভিতৰত। তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।